ৰাজ্যৰ প্ৰকৃতিপ্ৰেমীসকলৰ বাবে এটা ভাল খবৰ। অতি সোনকালেই আপুনি উপভোগ কৰিব পাৰিব কাজিৰঙা ডিস্কভাৰী পাৰ্ক। ডিজিটেল মাধ্যমত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানক প্ৰতিফলিত কৰাৰ এক নতুন প্ৰকল্পৰ কাম দ্ৰুতগতিত চলিছে কাজিৰঙাত। শীঘ্ৰেই দেশী বিদেশী পৰ্যটকৰ বাবে মুকলি হ'ব পাৰ্কখন। বন বিভাগ আৰু ৱাইল্ড লাইফ ষ্টাৰ্ছ অৱ ইণ্ডিয়াৰ যৌথ উদ্যোগত কাজিৰঙাৰ পানবাৰীত নিৰ্মাণ কাৰ্য অব্যাহত কাজিৰঙা ডিস্কভাৰী পাৰ্কৰ। ইতিমধ্যে পাৰ্কখনৰ 40% কাম সম্পূৰ্ণ হৈছে। পানবাৰীৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ সমীপতে নিৰ্মাণৰত এই প্ৰকল্পত উপলব্ধ হ'ব হাতী, কাজিৰঙা আৰু বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন বিষয়ক 3টা ডিজিটেল মাধ্যম। বিশেষভাৱে প্ৰতি বছৰে এপ্ৰিল মে' মাহত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে বন্ধ হোৱাৰ পাছত যিসকল পৰ্যটক কাজিৰঙালৈ আহে বা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাৰ পাছত যিসকলে তথ্য সহকাৰে অধিক জানিব বিচাৰে সেইসকলৰ বাবে প্ৰকল্পটোৱে সহযোগিতা আগবঢ়াব। আনহাতে কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন বহু লোকৰ বাবে কৌতূহলৰ কাৰণ। কেন্দ্ৰটোত চিকিৎসা বা লালন পালন কৰা বন্যপ্ৰাণী স্বচক্ষে চোৱাৰ হেঁপাহ থাকে সকলোৰে, কিন্তু এই সুবিধা প্ৰদান কৰাত বাধা থাকে। গতিকে এইসকল লোকক CCTVৰ যোগেদি সমগ্ৰ দৃশ্য দেখুৱাব পৰাকৈ নিৰ্মাণ কৰা হ'ব তৃতীয়টো গৃহ। এই প্ৰকল্পটোৰ যোগেদি শিক্ষাৰ্থীসকল বিশেষভাৱে উপকৃত হ'ব বুলি প্ৰকাশ কৰিছে CWRCৰ বিষয়ববীয়াই। আচলতে আমি এটা সপোন দেখিছোঁ। সপোনটো এনেকুৱা যে কাজিৰঙাত যিবিলাক ভিজিটৰ্ছ আহে, দৰ্শনাৰ্থীবিলাক আহে, কাজিৰঙাত আমাৰ ভিতৰত সোমাই যায়, গুচি আহি পেলাই এদিন থাকে, দুদিন থাকে, চাই পেলাই গুচি যায়। কিন্তু সেইখিনি কৰোঁতে কাজিৰঙাৰ বিষয়ে কিমানখিনি জ্ঞান আহৰণ কৰি যায় সেইটো এতিয়াও এটা প্ৰশ্ন। গতিকে ধৰক যে কাজিৰঙাৰ নামটোনো কেনেকৈ হ'ল, কাজিৰঙাত আমাৰ কিমান গড় আছে, কিমান হাতী আছে, বা কাজিৰঙাত আমাৰ বানপানী লাগে নে নালাগে। কোনোবা কয় যে কেতিয়াবা আমি নিজতে দেখা পাওঁ যে বানপানীয়ে কাজিৰঙাৰ ইমান ক্ষতি কৰিলে, কিন্তু বানপানী আচলতে কাজিৰঙাৰ লাভো কৰে। এই কাজিৰঙা যে ফ্লাড পেন ইক'চিষ্টেম, গতিকে ফ্লাড নাথাকিলে, বানপানী নাথাকিলে কাজিৰঙা, কাইলৈ কাজিৰঙা হয়তো নাথাকিব, কাইলৈ কাজিৰঙাত গড় নাথাকিব। এই কথাবিলাক বিশেষকৈ আমি ষ্টুডেণ্টছ শিক্ষাৰ্থীসকলক টাৰ্গেট কৰি পেলাই এই প্ৰকল্পৰ হাতত লৈছোঁ। এই প্ৰকল্পটোৰ নাম দিছোঁ আমি কাজিৰঙা ডিস্কভাৰী পাৰ্ক। ইয়াতে বেচিকেলি 3টা ছেকশ্যন থাকিব। এটা ছেকশ্যনত, এইটো যিটো ছেকশ্যনত আমি এতিয়া আমাৰ কাম চলি আছে, কাম আৰম্ভ হৈছে, এইটো হ'ল মেইনলি হাতীৰ ওপৰত। হাতীৰ লগত আমাৰ অসমৰ সম্পৰ্ক প্ৰায় 5000 বছৰৰ। মহাভাৰততো আমাৰ অসমৰ পৰা ৰজা ভগদত্তই হাতী লৈ গৈ পেলাই মহাভাৰতৰ যুদ্ধত 500 হাতী লৈ পেলাই অংশগ্ৰহণ কৰিছিল। গতিকে তেতিয়াৰ পৰা এতিয়ালৈকে আমাৰ হাতীৰ লগত সম্পৰ্ক, হাতীনো আমাক কেনেকুৱা কি কৰে, হাতীনো আমাক কেনেধৰণে সহায় কৰে, হাতী ফৰেষ্টক কেনেধৰণে সহায় কৰে, হাতী আমাৰ কেনেধৰণৰ বন্ধু, এই গোটেই কথাখিনি আমি এই ছেকশ্যনটোত জনাব বিচাৰিম। ঠিক তেনেকৈ ইয়াত আমাৰ দুটামান এক্সিবিট আছে য'ত নেকি আমি হাতী আৰু ৰেলৰ যিটো সংঘাত হৈ আছে, ৰেলৰ খুন্দাত বহুত হাতী মৰে, সেইবিলাক আমি কেনেকৈ কমাব পাৰোঁ বা নাইকিয়া কৰিব, এই গোটেই কথাখিনি আমি ইয়াত দেখুৱাম। আমাৰ বহুতে নাজানে হস্তী বিদ্যানৱ নামৰ এখন ডাঙৰ কিতাপ আছিলে, সচিত্ৰ পুথি, প্ৰায় 700 বছৰ আগতে অসমতে লিখা হৈছিলে। সেই পুথিখন ইয়াতে প্ৰদৰ্শন হ'ব। সেই পুথিখনৰ প্ৰতিটো পৃষ্ঠা মানুহে ডিজিটেল মাধ্যমত এটা এটা পৃষ্ঠা আঁতৰাই আঁতৰাই পঢ়িব পাৰিব। এই গোটেইখিনি আমি এই ছেকশ্যনটোত কৰিম। আৰু এই ছেকশ্যনটোৰ নাম দিছোঁ আমি মাকচান এলিফেণ্ট চেণ্টাৰ, কাৰণ মাকচান আমাৰ অসমৰ এটা ডাঙৰ নাম। তেখেতৰ নামত আমি হাতী, তেখেত আচলতে এটা ইংৰাজৰ পৰ্যটক আছিলে, তেখেতে অসমৰ খুবেই ভাল পাইছিলে, অসমৰ হাতী খুবেই ভাল পাইছিলে, গতিকে তেখেতৰ নামত আমি এই ছেকশ্যনটো দিছোঁ। ঠিক ঠিক তেনেকৈ আন দুটা ছেকশ্যন হ'ব। এটা হ'ল কাজিৰঙাৰ ওপৰত, মই যে এইমাত্ৰ ক'লোঁ যে কাজিৰঙাৰ নামটো কি হৈছে, কাজিৰঙাত কিমান বন্যপ্ৰাণী আছে, কেইটা গড় আছে, ফ্লাড লাগেনে নালাগে, ফ্লাডে কি ক্ষতি কৰে কি নকৰে, সেই গোটেই কথাখিনি আমি আনটো কাজিৰঙা ছেকশ্যনত আমি দেখাম। ঠিক তেখেতে 3 নম্বৰ ছেকশ্যনটো থাকিব আমাৰ ৰেস্কিউ চেণ্টাৰৰ ওপৰত। ৰেস্কিউ চেণ্টাৰত আমাৰ বহুত দৰ্শনাৰ্থী আহে আমাৰ এনিমেল চাবৰ কাৰণে, কিন্তু আমি দৰ্শনাৰ্থীবিলাকক আমি কাজিৰঙা ৰেস্কিউ চেণ্টাৰত আমি বিজ্ঞানসন্মত কাৰণতে আমি ওচৰ চাপিব নিদিওঁ। গতিকে সেই মানুহবিলাকক, সেই দৰ্শনাৰ্থীখিনিক আমি ইয়াতে কেমেৰাৰ মাধ্যমেৰে এনিমেলখিনিক নি কেনেকৈ শুশ্ৰূষা কৰি আছোঁ, সেই গোটেই কথাখিনি আমি দেখুৱাম। আৰু মেইনলি আমি টাৰ্গেট কৰিছোঁ শিক্ষাৰ্থীসকলক বা বাহিৰৰ পৰ্যটকসকলক, অসমৰ জনসাধাৰণক, আহি পেলাই কাজিৰঙাৰ বিষয়ে বেছি কথা জানিবৰ কাৰণে এই অনুষ্ঠানটোৰ জন্ম। পিয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।